নমস্কাৰ স্বামীস্ত্ৰীৰ উভয়েৰে সমানে কেনেকৈ কাম ভাৱ জাগ্ৰত হ'ব আহক আজি আমি এই ভিডিঅ'টোৰ যোগেদি এই কথাখিনি আলোচনা কৰোঁ যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব এইবিধ আলিংগনত স্বামীস্ত্ৰীৰ উভয়ৰে সক্ৰিয় অংশগ্ৰহণ কৰিব লাগে লতাই গছত যেনেকৈ মেৰিয়াই ধৰে তেনেকৈ উভয়ৰে উভয়ৰক সজোৰে সাৱটি ধৰাৰ আলিংগনত যৌনবিধসকলে লতাবেষ্টিক আলিংগন বুলি নামাকৰণ কৰিছে এনে আলিংগনত স্বামীস্ত্ৰীৰ উভয়ৰে সমানে কামভাৱ জাগ্ৰত হয় স্তীয়ে কামনাৰ বশৱতী হৈ স্বামীক সজোৰে সাৱটি ধৰি স্বামীৰ বিভিন্ন অংগত চুম্বন কৰি আদি খাই বহু সময়লৈ আলিংগন কৰি থকাৰ আলিংগনক বিখ্যাতূপ আলিংগন বোলা হয় এই আলিংগনৰ ফলত কামভাৱ নজগা স্বামীৰো কামভাৱ জাগ্ৰত হয় আৰু সম্ভোগত লিপ্ত হৈ পৰে স্বামীৰ সৈতে শুই থকাৰ অৱস্থাত স্ত্ৰীৰ যৌনবেশ বাঢ়ি গৈ স্বামীক সাৱটি ধৰি স্ত্ৰীৰ যৌননেন্দ্ৰীয় আৰু স্বামীৰ জৰাইৰ সৈতে লগাই দিয়ে এই আলিংগনত স্বামীৰ স্ত্ৰীৰ অংগ মিলিত হৈ যায় স্বামীৰ যৌনবেশ সেইকাৰণে প্ৰবল গতিত বৃদ্ধি পাবলৈ ধৰে আৰু যৌনশাস্ত্ৰৰ মতে এইবিধ আলিংগনৰ নাম হৈছে লালাতিক আলিংগন খোৱাৰ আগতেই স্বামীস্ত্ৰীৰ উভয়ৰে থিয় হৈ থকাৰ অৱস্থাত ইজনে সিজনৰ গাত গা লগাই সাৱটি ধৰাৰ বা আলিংগন কৰাকেই তিলাণ্ডক আলিংগন বোলা হয় এই আলিংগনত উভয়ৰে সমানেই যৌন উত্তেজনা বাঢ়ে পুৰুষতকৈ স্ত্ৰীৰ আগতেই কামভাৱ জাগিলে নিজৰ স্তন দুগল স্বামীৰ বুকুত লগাই সজোৰে সাৱটি ধৰিলে স্বামীৰ কামভাৱ জাগ্ৰত হয় স্তনক আগভাগ কৰি কৰা এই আলিংগনৰ নাম যৌন সাহিত্যৰ মতে স্তনালিংগন বোলা হয় ইয়াৰ বাহিৰেও বহুত আলিংগনৰ কথা যৌন সাহিত্যত কোৱা হৈছে আটাইবোৰ কথা আজি মই এই ভিডিঅ'টোত কোৱাটো সম্ভৱপৰ হৈ নুঠিব আমাৰ মতে স্বামী স্ত্ৰীৰ যেনেভাৱে ভাল পায় তেনেভাৱেই আলিংগন কৰি দেহ মিলনত বৰ্তি হোৱাটো উচিত যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ নমস্কাৰ